যোৱা 14 চনতে এতিয়া দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ক্ষমতালৈ আহিলে 6 মাহৰ ভিতৰত জনজাতি কৰিম বুলি কথা দিয়ে মানুহটো। তেখেতৰ 10 বছৰীয়া কাৰ্যকাল শেষ হ'বলৈ আৰু 1 মাহ মানে আছে। এতিয়ালৈকে আমাৰ কোচ ৰাজবংশীৰ যি দাবী জনজাতিকৰণ আৰু কমতাপুৰ ৰাজ্য, এই ক্ষেত্ৰত কোনো এটা বাস্তৱ সিদ্ধান্ত নহ'ল। আৰু আমাৰ জনজাতিকৰণৰ যি সমস্যাটো, তেখেতে 6 মাহৰ ভিতৰতে সমস্যাটো সমাধান কৰি দিব বুলি কথা দিয়ে, কথা নাৰাখিলে। আৰু যোৱা ছেপ্টেম্বৰ মাহৰ 12 তাৰিখে অসমৰ মুখ্যমন্ত্ৰীয়ে আমাক দিছপুৰলৈ মাতি লৈ পেলাই কোচ ৰাজবংশী বিভিন্ন সংগঠনক মাতি লৈ পেলাই তেখেতে কৈছিল যে আমি এইবাৰ সংসদৰ শীতকালীন অধিৱেশনতে কোচ ৰাজবংশীসকলৰ জনজাতিকৰণৰ সমস্যাটোৰ সমাধান কৰি দিম। কিন্তু এতিয়ালৈকে তেখেতে আমাৰ এই যি জনজাতিকৰণৰ যি সমস্যা, এইটো আজিলৈকে তেখেতে কোনো পদক্ষেপ নললে। আৰু যোৱা 3-4 তাৰিখে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে খানাপাৰাত যে বিশাল ৰাজহুৱা সভাত বক্তব্য ৰাখি গ'ল, তাতো আমাৰ এই সমস্যাটোৰ বিষয়ে একো উল্লেখ নকৰিলে। গতিকে আমি সদৌ কৈছে ছাত্ৰ সন্থাৰ ফালৰ পৰা আমি ধিক্কাৰ জনাইছোঁ, নিন্দা কৰিছোঁ যে অতি কম সময়ৰ ভিতৰতে যদি আমাৰ এই ক্ষেত্ৰত কোনো ধৰণৰ যদি বাস্তৱ এটা সিদ্ধান্ত নলয়, তেনেহ'লে আমি বিজেপি চৰকাৰৰ বিৰুদ্ধে ৰাজনৈতিকভাৱে হ'লেও কিবা পদক্ষেপ ল'বলৈ বাধ্য হ'ম। যোৱা 14 চনতে এতিয়া দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ক্ষমতালৈ আহিলে 6 মাহৰ ভিতৰত জনজাতি কৰিম বুলি কথা দিয়ে মানুহটো। তেখেতৰ 10 বছৰীয়া কাৰ্যকাল শেষ হ'বলৈ আৰু 1 মাহ মানে আছে। এতিয়ালৈকে আমাৰ কোচ ৰাজবংশীৰ যি দাবী জনজাতিকৰণ আৰু কমতাপুৰ ৰাজ্য, এই ক্ষেত্ৰত কোনো এটা বাস্তৱ সিদ্ধান্ত নহ'ল। আৰু আমাৰ জনজাতিকৰণৰ যি সমস্যাটো, তেখেতে 6 মাহৰ ভিতৰতে সমস্যাটো সমাধান কৰি দিব বুলি কথা দিয়ে, কথা নাৰাখিলে। আৰু যোৱা ছেপ্টেম্বৰ মাহৰ 12 তাৰিখে অসমৰ মুখ্যমন্ত্ৰীয়ে আমাক দিছপুৰলৈ মাতি লৈ পেলাই কোচ ৰাজবংশী বিভিন্ন সংগঠনক মাতি লৈ পেলাই তেখেতে কৈছিল যে আমি এইবাৰ সংসদৰ শীতকালীন অধিৱেশনতে কোচ ৰাজবংশীসকলৰ জনজাতিকৰণৰ সমস্যাটোৰ সমাধান কৰি দিম। কিন্তু এতিয়ালৈকে তেখেতে আমাৰ এই যি জনজাতিকৰণৰ যি সমস্যা, এইটো আজিলৈকে তেখেতে কোনো পদক্ষেপ নললে। আৰু যোৱা 3-4 তাৰিখে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে খানাপাৰাত যে বিশাল ৰাজহুৱা সভাত বক্তব্য ৰাখি গ'ল, তাতো আমাৰ এই সমস্যাটোৰ বিষয়ে একো উল্লেখ নকৰিলে। গতিকে আমি সদৌ কৈছোঁ ছাত্ৰ সন্থাৰ ফালৰ পৰা আমি ধিক্কাৰ জনাইছোঁ, নিন্দা কৰিছোঁ যে অতি কম সময়ৰ ভিতৰতে যদি আমাৰ এই ক্ষেত্ৰত কোনো ধৰণৰ যদি বাস্তৱ এটা সিদ্ধান্ত নলয়, তেনেহ'লে আমি বিজেপি চৰকাৰৰ বিৰুদ্ধে ৰাজনৈতিকভাৱে হ'লেও কিবা পদক্ষেপ ল'বলৈ বাধ্য হ'ম। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।